নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈৰ উদ্যোগত পোন প্ৰথমবাৰৰ বাবে নাহৰকটীয়াত অনুষ্ঠিত হৈছে প্ৰথম বাৰ্ষিক দিবা নৈশ কাপ আন্তঃ কাৰ্যালয় ক্ৰিকেট প্ৰতিযোগিতা। নাহৰকটীয়া ক্ৰীড়া সন্থাৰ ষ্টেডিয়ামত মঙ্গলবাৰৰ পৰা অনুষ্ঠিত হোৱা এই ক্ৰিকেট প্ৰতিযোগিতাত নাহৰকটীয়াৰ ৰাজচক্ৰ কাৰ্যালয় একাদশ, খণ্ড উন্নয়ন বিষয়া কাৰ্যালয় একাদশ, নামৰূপ পৌৰসভা একাদশ, নাহৰকটীয়া পৌৰসভা একাদশ, খণ্ড প্ৰাথমিক শিক্ষা কাৰ্যালয় একাদশ, নামৰূপ জয়পুৰ নাহৰকটীয়া আৰক্ষী একাদশ, মিডিয়া একাদশকে ধৰি বিভিন্ন চৰকাৰী কাৰ্যালয়ৰ পৰা প্ৰায় 16টা দলে অংশগ্ৰহণ কৰিছে। মূলতঃ চৰকাৰী বিভাগসমূহৰ ইটো বিভাগৰ লগত আনটো বিভাগৰ যোগসূত্ৰ স্থাপনৰ লগতে এক ক্ৰীড়াৰ পৰিৱেশ গঢ় দিয়াৰ মানসেৰে এই ক্ৰিকেট প্ৰতিযোগিতাখনি আয়োজন কৰা হৈছে বুলি জানিবলৈ দিয়ে বিধায়কগৰাকীয়ে। মঙলবাৰৰ পৰা অনুষ্ঠিত হোৱা এই ক্ৰিকেট প্ৰতিযোগিতাৰ উদ্বোধনী খেলখন বিধায়ক একাদশ আৰু নাহৰকটীয়া ক্ৰীড়া সন্থাৰ একাদশৰ মাজত অনুষ্ঠিত হয়। উল্লেখযোগ্য যে প্ৰতিখন খেল 10 অভাৰকৈ অনুষ্ঠিত হ'ব আৰু আগন্তুক 7 নৱেম্বৰত এই প্ৰতিযোগিতাৰ সামৰণি পৰিব। আচলতে বিধায়ক হোৱাৰ মোৰ প্ৰায় 1.5 বছৰ হ'ল আৰু দেখা পোৱা যায় বহুতকেইটা কাৰ্যালয় বেলেগ কাৰ্যালয়ৰ লগত যোগতো নাথাকে বা কেতিয়াও লগ পোৱা নাথাকে। তো সেইকাৰণে মই ফৰ বেটাৰ কোৰ্ডিনেশ্যন, যাতে সমষ্টিৰ কামবিলাক ভালকৈ হওক, ইজন ডিপাৰ্টমেণ্ট টু ডিপাৰ্টমেণ্টক চিনি পাওক। আজিৰ পৰা এখন 7 দিনে MLA কাপৰ টুৰ্ণামেণ্ট অৰ্গেনাইজ কৰিছোঁ আৰু অনলি ফৰ অফিচিয়েলছ, হেল্থ ডিপাৰ্টমেণ্ট, ব্লক ডিপাৰ্টমেণ্ট, এডুকেশ্যন বিভাগ, মোৰ এটা MLA টীম, ক্ৰীড়া ইয়াৰ এছ'চিয়েশ্যন আছে, মিডিয়াৰ এটা দল আছে, BBFCL, অসম পেট্ৰকেমিকেল, ইলেক্ট্ৰিচিটি বোৰ্ড, সকলো পুলিচৰ 3টা টীম আছে। আমি সকলো মিলাই এখন খেল অৰ্গেনাইজ কৰিছোঁ যাতে খেল ধেমালি খেল এখন হওক। মেইন উদ্দেশ্য হৈছে যাতে সকলো বিভাগ ইটো বিভাগৰ লগত যোগত থাকক আৰু লগ পাওক আৰু এটা বেটাৰ কোৰ্ডিনেশ্যন হয় যাতে সমষ্টি মানুহৰ কামটো উজু হৈ যায়। কাৰণ কিছুমান ফাইল এটা বিভাগলৈ যায়, আজি এগ্ৰিকালচাৰ ফাইল এটা চাৰ্কেল অফিচলৈ যায়, চাৰ্কেল অফিচৰ ফাইল এটা বেলেগলৈ যায়। যাতে সেই কামবিলাক ভালকৈ হওক, অফিচাৰবিলাকৰ মাজত এটা মিলা প্ৰীতি কৰিবৰ কাৰণে খেল অৰ্গেনাইজ কৰিছোঁ। ভাল অনুভৱ হৈছে, আজি চাগে ক্ৰিকেটৰ এখন মোৰ জীৱনৰ প্ৰথম টুৰ্ণামেণ্ট হ'ব, বিধায়ক হোৱাৰ পাছত খেলি চাইছোঁ। কিন্তু হয় মই নিজে খেলাৰ কাৰণে বাকীসকলে উৎসাহ পায়, সকলো বিভাগৰ বিষয়বিভাগসকলো আহিছে, অফিচাৰসকল আহিছে আৰু আশা কৰোঁ যে এই খেলখনৰ পাছত এটা খেলৰ পৰিৱেশ সৃষ্টি হ'ব, তাৰ লগতে আমাৰ কাম কৰাৰ সুবিধা হ'ব। চেষ্টা কৰিছোঁ, সেইকাৰণে ফাৰ্ষ্ট লিখিয়ে দিছোঁ, MLA কাপ লিখা নাই, অহাবাৰ ছেকেণ্ড পাতিবৰ চেষ্টা কৰিম। সেইকাৰণে চেষ্টা কৰিম যাতে সদায় খেলখন পাতি যাওঁ আৰু বিভাগৰ কামবিলাক উজুকে কৰিব চেষ্টা কৰিম। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।